নমস্কাৰ আসাম কেৰিয়াৰ প্লাছ ইউটিউব চেনেললৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আমি আসাম পুলিচ সাব ইন্সপেক্টৰ অসম আৰক্ষীৰ উপপৰিদৰ্শক পৰীক্ষাৰ আগৰ কোৱেশ্চনসমূহ ডিসকাস কৰি আছিলো যত জেনাৰেল এৱাৰনেছৰ বিষয়ে আমি বিশেষকৈ ডিসকাস কৰিছো আজি সেই সিৰিজটোৰ পাৰ্ট 2 আমি পাৰ্ট 1ত আপোনালোকৰ বাবে এটা কোৱেশ্চন দিছিলো সেই কোৱেশ্চনটো হৈছে Which land revenue system was introduced by Lord Cornwallis? Lord Cornwallis কোনটো ভূমি ৰাজহ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল? মনসবদাৰী সিস্টেম, জমিনদাৰী সিস্টেম, মহলৱাৰী সিস্টেম, none of the above. যাৰ শুদ্ধ উত্তৰ আছিল জমিনদাৰী সিস্টেম। আজিৰ সিৰিজটোৰ প্ৰথম প্ৰশ্ন হৈছে How many ঘোষাস are there in নামঘোষা? নামঘোষাত কিমানটা ঘোষা আছে 500 1000 1050 2000 ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1000 আমি সকলোৱে জানো যে নামঘোষা কোনে ৰচনা কৰিছিল নামঘোষা মহাপুৰুষ মাধৱদেৱে ৰচনা কৰিছিল য'ত 1000টা ঘোষা আছে নেক্সট কোৱেশ্চন From where the Satyameva Jayate speech is taken from? Satyameva Jayate বাক্যটো কৰ পৰা লোৱা হৈছে? Purana, Mundaka Upanishad, Atharva Veda, none of the above. শুদ্ধ উত্তৰটো হৈছে মুণ্ডকা উপনিষদ। মুণ্ডকা উপনিষদ এখন প্ৰাচীন বৈদিক গ্ৰন্থ যি অথৰ্ব বেদৰ এখন উপনিষদ। Next question Who was the founder of Maurya Empire? Maurya সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? বিষ্ণুগুপ্ত, চন্দ্ৰগুপ্ত মৌৰ্য, অশোকা, none of the above. ইয়াৰ শুদ্ধ উত্তৰ হৈছে চন্দ্ৰগুপ্ত মৌৰ্য। চন্দ্ৰগুপ্ত মৌৰ্যই প্ৰতিষ্ঠা কৰা মৌৰ্য সাম্ৰাজ্য ভৌগোলিকভাৱে বহুত ডাঙৰ বিস্তৃত হৈ আছিল। Next question What is the Reserve Bank of India symbol? ভাৰতীয় ৰিজাৰ্ভ বেংকৰ চিহ্ন কি? Tiger, lion, panther, none of the above. শুদ্ধ উত্তৰ হ'ব টাইগাৰ। জানিবলগীয়া কিছুমান কোৱেশ্চন হৈছে যে RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে? ইয়াৰ হেডকোৱাৰ্টাৰ আছে মুম্বাইত। আৰু RBI কেতিয়া প্ৰতিষ্ঠা হৈছিল এটো এটা বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় 1935 চনৰ 1 এপ্ৰিলত RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া প্ৰতিষ্ঠা হৈছিল নেক্সট কোৱেশ্চন What is the name of the last dynasty that reigned in Kamrupa? কামৰূপত ৰাজত্ব কৰা শেষ বংশটোৰ নাম কি আছিল পালা ডাইনেষ্টি কৰ্ণাট ডাইনেষ্টি ভৌম ডাইনেষ্টি বৰ্মন ডাইনেষ্টি শুদ্ধ উত্তৰ হ'ব পাল ডাইনেষ্টি 900 খ্ৰীষ্টাব্দত পাল বংশই কামৰূপত শাসন কৰিছিল নেক্সট কোৱেশ্চন Where is the first medical college in Assam located? অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ক'ত অৱস্থিত ডিব্ৰুগড় গুৱাহাটী শিলচৰ তেজপুৰ শুদ্ধ উত্তৰ হ'ব ডিব্ৰুগড় আৰু চিকিৎসা মহাবিদ্যালয়খনৰ নাম হৈছে আসাম মেডিকেল কলেজ এইখন হৈছে প্ৰথম চিকিৎসা মহাবিদ্যালয় যি ডিব্ৰুগড়ত আছে নেক্সট কোৱেশ্চন Which bank maintains the financial policy? কোনটো বেংকে বিত্তীয় নীতি মেইনটেইন ৰাখে CBI, RBI, SBI, none of the above. শুদ্ধ উত্তৰ হ'ব RBI. RBI ফুল মিনিংটো হৈছে Reserve Bank of India. Next question Who wrote grammatical notices on Assamese language? Grammatical notices on Assamese language কোনে লিখিছিল ডক্টৰ বাণীকান্ত কাকতি হেমচন্দ্ৰ গোস্বামী সত্যনাথ বৰা নাথন ব্ৰাউন
শুদ্ধ উত্তৰ হ'ব নাথান ব্ৰাউন। তেওঁ এইখন আমেৰিকান বেপ্টিষ্ট মিছন প্ৰেছৰ পৰা 1848 চনত প্ৰকাশ কৰিছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ ইণ্ডিপেণ্ডেণ্ট আছাম? স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল? মহম্মদ ছালেহ আকবৰ হাইদৰী, বিষ্ণু সাহাই, সৈয়দ ফজল আলী, জানকী বল্লভ পাটনায়ক। শুদ্ধ উত্তৰ হ'ব মহম্মদ ছালেহ আকবৰ হাইদৰী। তেওঁ অসম প্ৰদেশৰ অন্তিমজন ব্ৰিটিছ নিযুক্ত ৰাজ্যপাল আছিল। নেক্সট কুৱেশ্যন, হু কম্প'জড প্ৰহ্লাদ চৰিত? প্ৰহ্লাদ চৰিত কোনে ৰচনা কৰিছিল? ৰাম সৰস্বতী, হেম সৰস্বতী, অনন্ত কন্দলী, মাধৱ কন্দলী। শুদ্ধ উত্তৰ হ'ব হেম সৰস্বতী। তেওঁ অসমীয়া সাহিত্যিকসকলৰ ভিতৰত অন্যতম সাহিত্যিক আছিল। নেক্সট কুৱেশ্যন, হুইচ চিটি ইজ ন'ন এজ দ্য স্কটলেণ্ড অফ দ্য ইষ্ট? কোনখন চহৰক পূবৰ স্কটলেণ্ড বুলি জনা যায়? শ্বিলং, শিলচৰ, ইম্ফল, নান অফ দ্য এবভ। ইয়াৰ উত্তৰ হ'ব শ্বিলং। শ্বিলঙক স্কটলেণ্ড অফ দ্য ইষ্ট বুলি কোৱাৰ কাৰণটো হৈছে যে শ্বিলঙৰ চাৰিওপিনে যি ৰলিং হিলছবোৰ আছে, সেই ৰলিং হিলছবোৰে কি কৰিছিল যে ব্ৰিটিছক স্কটলেণ্ডৰ কথা মনত পেলাই দিছিল। সেইকাৰণে শ্বিলঙক পূবৰ স্কটলেণ্ড বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ ৱাজ দ্য বেটেল অফ প্লাচি ফ'ট? কোন চনত প্লাচিৰ যুদ্ধ হৈছিল? 1754, 1755, 1756, 1757। ইয়াৰ উত্তৰ হ'ব 1757। প্লাচিৰ যুদ্ধ ৰবাৰ্ট ক্লাইভৰ নেতৃত্বত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বংগৰ নবাব আৰু তেওঁৰ ফৰাচী দেশসমূহৰ ওপৰত জয়লাভ কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, হু ৱাজ দ্য ফাউণ্ডাৰ অফ যোৰহাট সাৰ্বজনীন সভা? যোৰহাট সাৰ্বজনিক সভাৰ প্ৰতিষ্ঠাপক কোন আছিল? মণিক চন্দ্ৰ বৰুৱা, নবীন চন্দ্ৰ বৰদলৈ, পদ্মনাথ গোহাঁই বৰুৱা, জগন্নাথ বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰ হৈছে জগন্নাথ বৰুৱা। 1875 চনত তেওঁ যোৰহাট সাৰ্বজনিক সভাৰ প্ৰতিষ্ঠা কৰিছিল। নেক্সট কুৱেশ্যন, when is the World Red Cross Day observed? বিশ্ব ৰেড ক্ৰছ দিৱস কেতিয়া পালন কৰা হয়? 6 মে, 7 মে, 8 মে, 9 মে। ইয়াৰ শুদ্ধ উত্তৰ হৈছে 8 মে। বিশ্ব ৰেড ক্ৰছ দিৱসৰ 2024 থিমটো আছিলে কিপিং হিউমেনিটি এলাইভ। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য টোটেল নাম্বাৰ অফ ডিষ্ট্ৰিক্ট ইন আছাম? অসমত মুঠ জিলাৰ সংখ্যা কিমান? 31, 33, 35, 30। ইয়াৰ শুদ্ধ উত্তৰ হৈছে 35। নেক্সট কুৱেশ্যন, হু ফাউণ্ডেড দ্য গুপ্ত ডাইনেষ্টি? গুপ্ত বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? চন্দ্ৰগুপ্ত, সমুদ্ৰগুপ্ত, শ্ৰীগুপ্ত, কুমাৰগুপ্ত। শুদ্ধ উত্তৰ হৈছে শ্ৰীগুপ্ত। শ্ৰীগুপ্তই গুপ্ত বংশ প্ৰতিষ্ঠা কৰিছিল। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ দ্য আছাম এছ'চিয়েশ্যন ফৰ্মড? কোন চনত অসম সন্থা গঠন হৈছিল? 1901, 1902, 1903, 1904। ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1903 চন। আছাম এছ'চিয়েশ্যনৰ প্ৰেছিডেণ্ট আছিল প্ৰভাত চন্দ্ৰ বৰুৱা আৰু মাণিক চন্দ্ৰ বৰুৱা আছিল সেইখন এছ'চিয়েশ্যনৰ জেনেৰেল ছেক্ৰেটেৰী আৰু ভাইচ প্ৰেছিডেণ্ট আছিল জগন্নাথ বৰুৱা। নেক্সট কুৱেশ্যন, বৰদলৈ ট্ৰফি ৱাজ দ্য ফাৰ্ষ্ট ষ্টাৰ্টেড ইন হুইচ ইয়েৰ? বৰদলৈ ট্ৰফি প্ৰথম কোন বছৰত আৰম্ভ হৈছিল?
1949, 1950, 1951, 1952. শুদ্ধ উত্তৰ হ'ব 1952। বৰদলৈ ট্ৰফি গুৱাহাটীত অনুষ্ঠিত হোৱা এখন বাৰ্ষিক ভাৰতীয় ফুটবল প্ৰতিযোগিতা যি গুৱাহাটী স্পৰ্টছ এছ'চিয়েশ্যনৰ দ্বাৰা অনুষ্ঠিত কৰিছিল। নেক্সট কুৱেশ্যন, হু ফাউণ্ডেড দ্য কোচ ডাইনেষ্টি? কোচ বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? বিশ্বসিংহ, শিৱসিংহ, ৰুদ্ৰসিংহ, ৰাজেশ্বৰ সিংহ। শুদ্ধ উত্তৰ হ'ব বিশ্বসিংহ। কোচ বংশই 1515 চনৰ পৰা 1949 চনলৈ পূব ভাৰতীয় উপমহাদেশৰ কিছু অংশ শাসন কৰিছিল। নেক্সট কুৱেশ্যনটো আপোনালোকৰ বাবে, আপোনালোকে ইয়াৰ শুদ্ধ উত্তৰটো কমেণ্ট ছেকশ্যনত লিখি দিব। ইন হুইচ ইয়েৰ ডিড দ্য মোৱামৰীয়া ৰেভিলিয়ন টেক প্লেচ? কোন চনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল? 1766, 1767, 1768, 1769। ধন্যবাদ আমাৰ ভিডিঅ'বোৰ চাই থকাৰ বাবে। যদিহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।